হয় কাতি বিহুৰ এই মুহূৰ্তত মই উপস্থিত আছো নামটিত আৰু মই যি আচলতে সহা জীৱনৰ যি এখন ছবি নিভাজ ছবি বুলি ক'ব লাগিব সেইখন কাতি বিহুৰ এই মুহূৰ্ত দেখিবলৈ পোৱা যায় আৰু কাতিৰ বিহুৰ দিনা তুলসীৰ তলত যি চাকি দিয়াৰ পৰম্পৰা সেই পৰম্পৰা এতিয়া অসমীয়াৰ ঘৰে ঘৰে পালন কৰিছে মই পোনপ্ৰথমে সামগ্ৰিক পৰিৱেশটো দেখাব বিচাৰিছোঁ এয়া কণমানিহঁতে তেওঁলোকে তুলসীৰ তলত চাকি দিবৰ বাবে যিসমূহ কাম কাজ কৰিব লাগে সেইসমূহ কৰিছে আনহাতে যি আচলতে ধাননিৰ দৃশ্য আৰু কাতি বিহু বুলিলে আচলতে গেৰ ধৰা ধাননিৰ এই ভঁৰাললৈ স্বাগতম জনোৱাৰ যি মুহূৰ্ত সেই প্ৰাক মুহূৰ্তৰ ছবিখন কাতি বিহুৰ পথাৰত দেখিবলৈ পোৱা যায় চহা জীৱনৰ সপোনৰ সোণগুটিবোৰ আচলতে ভঁৰাললৈ স্বাগতম জনোৱাৰ এই প্ৰাক মুহূৰ্ত বুলি ক'ব পাৰি কাৰণ এই মুহূৰ্ত দেখিছে আপোনালোকে আৰু হয়তো কিছুদিনৰ পাছতে এই ধাননি সোণোৱালী হৈ পৰিব আৰু চহাৰ কৃষকৰ যি সপোন সেই সপোনৰ সোণগুটিবোৰ তেওঁলোকে ভঁৰাললৈ স্বাগতম জনাব আৰু এই মই যিখন ছবি আজি এই মুহূৰ্তত দেখুৱাইছোঁ আপোনালোকে দেখিছে এয়া চহা জীৱনৰ কাতি বিহুৰ আচলতে যিখন ছবি সেই ছবিখন এতিয়া অসমীয়াৰ ঘৰে ঘৰে দেখিবলৈ পোৱা গৈছে কণমানিহঁতে এইদৰে তেওঁলোকে তুলো প্ৰস্তুত কৰিছে যিহেতু ৰাতিলৈ এই তুলসীৰ তলত এগছি চাকি জ্বলিব আমাৰ সৈতে কণমানিহঁত যিহেতু আছে ভাইটি চাওঁ কি কৰিবা আজি গধূলিকৈ আজি গধূলিকৈ আমি সকলো লগ হৈ ঘৰে ঘৰে মাহ ভাত খাম আৰু দিহানাম গাম দিহানাম গাবা গতিকে এই মুহূৰ্তত প্ৰাগৰ দৰ্শকৰ এফাকি দিহানাম গাই দিয়া কুখুম বৰ ৰখে হৈক্য় সন্ধ্যা গৰ্ভতে জনমিলে তি দেৱ শিখু নাম হেনু বালক শংকৰ তেৱে গুৰু শ্ৰীমন্ত শংকৰ হয় নিশ্চয়কৈ কণমানিটিলৈ আমাৰ প্ৰাগ নিজৰ তৰফৰ পৰা ধন্যবাদ থাকিলে এইদৰে আচলতে তেওঁলোকে আজি কাতি বিহুৰ সন্ধিয়া চাকি তুলসীৰ তলত চাকি দিব আৰু তাৰ লগতে তেওঁলোকে এইদৰে দিহানাম গাব বুলি কৈছে কাতি বিহুৰ কাৰণে কি কি আয়োজন কৰিছে কাতি বিহুৰ কাৰণে এয়া কণ কণ ল'ৰা ছোৱালীহঁতে তুলসী পুলি ৰোৱাত মানে যা যোগাৰ চলাইছে আৰু আমিও ভিতৰত পিঠা পনা পুৰিছোঁ আৰু অলপ অলপকৈ আৰু ইয়াৰ লগতে মই এই আপাহতে আপোনাসবৰ জৰিয়তে সমূহ অসমবাসী ৰাইজলৈ কাতি বিহু শুভেচ্ছা জনাইছোঁ নিশ্চয়কৈ ধন্যবাদ থাকিল এয়া এগৰাকী বাইদেৱে তেওঁলোকে ক'লে কেনেদৰে তোমাৰ কাতি বিহুৰ যি পৰম্পৰা গধূলিকৈ পালন কৰিব বৰদেউতা এটা কথা সুধিব বিচাৰিছোঁ যিহেতু কাতি বিহু এনেই কঙালী বুলি কোৱা হয় ইফালে এতিয়া আপোনাৰ যি আচলতে মূল্যবৃদ্ধি সেই মূল্যবৃদ্ধিয়ে কিন্তু আমাৰ অসমীয়া সমাজৰ এই কাতি বিহুটোতো কিবা প্ৰভাৱ পেলাইছে নেকি নিশ্চয়কৈ এতিয়া আমাৰ সকলো বস্তুৰ জুই চাই দাম এই সময়ত এনেই কঙালী তাতে আকৌ বস্তুৰ জুই চাই দাম ডাকৰ বচনত এষাৰ আছে যে এনেই গেলা কোমোৰা তাতে আকৌ চাঙৰ পাপৰা অৰ্থাৎ মই কাতি বিহুটোক গেলা কোমোৰাৰ লগত প্ৰবচনটো জনাইছোঁ আৰু মূল্যবৃদ্ধিটোক আকাশৰ চাঙৰ পাপৰি ঠেকেচকে উৱলি যোৱা অৱস্থাটো বুজাইছোঁ যি কি নহওক আমাৰ এটাইকেইটি বিহু কৃষিভিত্তিক ডাকৰ বচনত আছে যি দেশত নাই কৃষিত মন সেই দেশ জানিবা উচন কৃষি কৰিছে বানপানীয়ে মাৰিছে এইখিনি দুৰ্যোগৰ বাবেই আমাৰ বা প্ৰাকৃতিক দুৰ্যোগৰ বাবেই আমাৰ কৃষিত বহুতো বাধা বিঘিনি আহি পৰিছে এইখিনিক নেওচিও আমি আমাৰ সংস্কৃতি পাহৰিব খোজা নাই অনুষ্টুপীয়াকৈ হ'লেও কাতি বিহু পালন কৰিবলৈ আমি সক্ষম হৈছোঁ হয় নিশ্চয়কৈ তেওঁ গুৰুত্বপূৰ্ণ কথা ক'লে আচলতে অসমীয়া ফকৰা যোজনাৰ জৰিয়তে বৰ্তমান সাম্প্ৰতিক যি পৰিস্থিতি আৰু পৰিস্থিতিত আচলতে ৰাইজৰ যি অৱস্থা সেই অৱস্থাৰ কথা ক'লে কাতি বিহুক এনেই কঙালী বুলি কোৱা হয় তাতে আকৌ মূল্যবৃদ্ধিৰ প্ৰভাৱ আচলতে ৰাইজৰ কেনেকুৱা অৱস্থা হৈছে সেয়া এই কথাখিনিৰ জৰিয়তে আচলতে অনুমেয় হয় আৰু এইদৰে আজি কাতি বিহুৰ প্ৰাক মুহূৰ্তত এয়া আমগুৰি দৃশ্য আমি দেখুৱালোঁ এই কণমানিহঁতৰ লগতে বয়োজ্যেষ্ঠসকলো সাজু হৈছে সন্ধিয়ালৈ তুলসীৰ তলত এগছি চাকি জ্বলিব আৰু চহা কৃষকৰ সপোন আচলতে এই চাকি যিগছ জ্বলিব সেই চাকি গছতে যেন উজ্বলি উঠিব।